নমস্কাৰ আজি মই এটা বহুত ইম্পৰ্টেণ্ট টপিকৰ ওপৰত ভিডিঅ' বনাই আছোঁ সেইটো হ'ল টাইম মেনেজমেণ্ট ইন ইংলিছ এক্সাম তোমালোকৰ HSLC 2025 আহি আছে হয় তাৰ বাবে মই এই ভিডিঅ'টো বনাই আছোঁ যে তোমালোকে কেনেকৈ ইংলিছ এক্সামত তোমালোকৰ টাইমটো মেনেজ কৰিবা এই ভিডিঅ'টো তোমালোকৰ বাবে ইম্পৰ্টেণ্ট এই কাৰণেই কাৰণ তোমালোকে গোটেই বছৰ পঢ়িলা কি পঢ়িলা নাজানো বাট পঢ়িলা এতিয়া তোমালোকে এই 3 ঘণ্টা সময় যি এক্সামত পাবা সেইটোতে তোমালোকে গোটেই এই যি পঢ়িলা বছৰটোত সকলো ওলাই দিব লাগিব এক্সাম পেপাৰত আৰু ইয়ে গৈ তোমালোকৰ ৰিজাল্ট ডিচাইড কৰিব গোটেই বছৰ কি পঢ়িলা সেইটো মেটাৰ নকৰে জাষ্ট 3 ঘণ্টা তুমি কিমানখিনি তোমাৰ সেই নলেজখিনি ওলাব পাৰিলা সেইখিনিয়ে মেটাৰ কৰিব সো টাইম মেনেজমেণ্টটো আমাৰ সেইবাবে ইম্পৰ্টেণ্ট হৈ পৰে কাৰণ বহুতো ল'ৰা ছোৱালী দেখা যায় যে গোটেই বছৰ ভালকৈ পঢ়িলে কিন্তু লাষ্টলৈকে টাইম মেনেজ কৰিব নোৱাৰাৰ বাবে কি হ'ল এক্সামত কম নম্বৰ পালে সো বেছি দেৰি নকৰাকৈ বলা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া এক্সামৰ আগতেই বহুতো চেণ্টাৰত কি কৰা হয় 15 মিনিট বা 10 মিনিট সময় কি কৰা হয় ৰিডিং টাইম দিয়া হয় মানে এই সময়খিনি তোমালোকে একো লিখিব নোৱাৰিবা বাট কুৱেশ্যনটো তোমালোকে চাব লাগিব কুৱেশ্যন পেপাৰটো চাব পাৰা ঠিক আছে সো এই সময়খিনি তোমালোকে কেনেকৈ ইউটিলাইজ কৰিবা এতিয়া 15 মিনিট যে ৰিডিং টাইম দিয়া হয় এইটো সকলো চেণ্টাৰত বেলেগ বেলেগ হ'ব পাৰে দেই মানে কিছুমান চেণ্টাৰত নিদিও পাৰিলে মই শুনিছোঁ বাট মেক্সিমাম চেণ্টাৰত দিয়ে এতিয়া এই ৰিডিং টাইমখিনি কেনেকৈ ইউটিলাইজ কৰিবা তোমালোকৰ যিহেতু বহীত লিখিব নিদিয়ে তোমালোকে কি কৰিবা MCQখিনি কুৱেশ্যন পেপাৰতে পঢ়ি পেলাই টিক মাৰি যাবা যিমানখিনি পাৰা আৰু যদি MCQ গোটেইখিনি হৈ যায় তেন্তে কি কৰিবা গ্ৰামাৰ ছেকশ্যনখিনি বা বেলেগ 1 নম্বৰীয়া কুৱেশ্যনখিনিৰ আনচাৰ কুৱেশ্যন পেপাৰতে লিখি যাবা ঠিক আছে তেতিয়া খালি কি যেতিয়া মেইন টাইম তোমালোকে ষ্টাৰ্ট হ'ব জাষ্ট তোমালোকে কুৱেশ্যন পেপাৰ পৰা চাই ডাইৰেক্ট মানে মেইন বহীটোত পাতি ল'লে হ'ল এতিয়া টোটেল টাইম থাকে আমাৰ 3 ঘণ্টা এক্সামটোত হয় এতিয়া আৰু এই 3 ঘণ্টা মানে কিমান 180 মিনিট আৰু টোটেল মাৰ্ক কিমান থাকে আমাৰ 100 মাৰ্ক কেনেকৈ 90 মিনিট থিয়ৰীত আৰু 10 মিনিট ইণ্টাৰনেল 90 মাৰ্ক থিয়ৰীত আৰু 10 মাৰ্ক ইণ্টাৰনেল এছেছমেণ্টত গতিকে আমি যদি ক্যালকুলেট কৰোঁ প্ৰত্যেক 1 মাৰ্কৰ কাৰণে আমি কিমান মিনিট পাম 1.8 মিনিট পাম গতিকে আমি 1 মাৰ্কৰ কুৱেশ্যন 1 মাৰ্কৰ থিয়ৰী টাইপৰ কুৱেশ্যন যোনটোত আমি লিখিব লাগিব সেইটোত আমি কিমান মেক্সিমাম টাইম মানে ইনভেষ্ট কৰিব পাৰিম 1.8 মিনিটছ মানে প্ৰায় এপ্ৰক্সিমেটলি 2 মিনিটছ ইনভেষ্ট কৰিব পাৰিম ঠিক আছে সো এতিয়া আমি আহোঁ আমাৰ ছেকশ্যনবোৰলৈ কোনটো ছেকশ্যনত কিমান টাইম ইনভেষ্ট কৰিব লাগিব আমি সো আমাৰ ছেকশ্যন কেইটা আছে 5টা আছে ছেকশ্যন A ছেকশ্যন B ছেকশ্যন C ছেকশ্যন D ছেকশ্যন E ছেকশ্যন A থাকে আমাৰ 45 মাৰ্ক MCQ সো ইয়াত আমি স্পেণ্ড কৰিব লাগিব 40 পৰা 60 মিনিটছ মিনিমাম 40 মিনিটছ মেক্সিমাম 60 মিনিটছ এতিয়া কিছুমানৰ আধা ঘণ্টাটো হৈ যাব পাৰে 30 মিনিটছতো হৈ যাব পাৰে সো সেইটো তোমালোকৰ কথা মানে মই এইটো এটা লিমিট ধৰি দিছোঁ আৰু ইমানখিনিতে হৈ গ'লে ভাল আৰু তোমালোকে বেছি স্পীড কৰিব ট্ৰাই নকৰিবা বেছি স্পীড কৰিলে তোমালোকৰ কি হ'ব তোমালোকে মানে জল্দিত ভুল কৰি দিব পাৰিবা গতিকে এইটো এটা মানে উপযুক্ত সময় ইমানখিনি সময় তোমালোকে কৰিলে তোমালোকৰ বহুতখিনি ভাল হ'ব আৰু তোমালোকে বাকীবোৰতো ধুনীয়াকৈ সময় পাবা আৰু ইয়াতো ভুল হোৱাৰ চান্স বহুত কম থাকিব ঠিক আছে 40 পৰা 60 মিনিট তোমালোকে ইনভেষ্ট কৰিব পাৰা ইয়ালৈ এতিয়া ছেকশ্যন B লৈ আহিছোঁ ছেকশ্যন Bত কিমান আছে আমাৰ 20 মাৰ্ক আছে সো ইয়াত ছেকশ্যন Bটো কি আমাৰ থিয়ৰী ছেকশ্যন হয় গতিকে ইয়াত আমি এটা কুৱেশ্যনৰ কাৰণে 1.8 মিনিটছে দিব লাগিব সো 20 × 1.8 কিমান হয় 36 মিনিট হয় সো আমি ইয়াত মিনিমাম 36 মিনিট স্পেণ্ড কৰিব লাগিব আৰু মেক্সিমাম তোমালোকে যদি 36 মিনিটত নহয় 40 মিনিট স্পেণ্ড কৰি দিবা ছেকশ্যন Cত 8 মাৰ্ক থাকে সো সেই হিচাপে আমি 15 মিনিট স্পেণ্ড কৰিব লাগিব তোমালোকে যদি 15 মিনিটত নহয় 20 মিনিটত স্পেণ্ড কৰিব পাৰিবা ইয়াত ছেকশ্যন Dত থাকে 11 মাৰ্ক এই ছেকশ্যন B আৰু ছেকশ্যন C যে এইকেইটা আমাৰ থিয়ৰী এটা আছে আমাৰ যোনটো আমাৰ মেইন বুক আৰু এইটো আমাৰ ষ্টৰী বুকটো ঠিক আছে ছেকশ্যন Dত আমাৰ কি আছে ৰাইটিং ছেকশ্যন মানে আমাৰ যোনবোৰ লিখিব লাগে লেটাৰ বা ৰিপৰ্ট বা এছে সেইবোৰ ঠিক আছে ইয়াত থাকে আমাৰ 11 মাৰ্ক আৰু সেই হিচাপে তোমালোকে ইয়াত দিব লাগিব 20 মিনিট ঠিক আছে এটা ছেকশ্যন Eত আহোঁ ছেকশ্যন Eটো হ'ল গ্ৰামাৰ ছেকশ্যন ইয়াত আমাৰ 6 মাৰ্ক থাকে সো তোমালোকে ইয়াত মিনিমাম বা মেক্সিমাম 11 মিনিট মানে ইয়াৰ ওচৰ পাজৰে শেষ কৰিব লাগিব তোমালোকে লিখি পেলাই ঠিক আছে এতিয়া ইণ্টাৰনেল এছেছমেণ্টৰ কাৰণে যি 10 মাৰ্ক আছিল সেই 10 মাৰ্কৰ সময়খিনি তোমালোকৰ বাচি গ'ল হয়নে নাই কাৰণ ইণ্টাৰনেল এছেছমেণ্টটো তোমালোকে তাত দিব নালাগে গতিকে সেই 10 মিনিট 10 মাৰ্কৰ সময়খিনি কিমান হয় 18 মিনিট সময় তোমালোকে বাচি গ'ল এই 18 মিনিট সময়ত কি কৰিবা তোমালোকে ৰিভাইজ বা ৰিচেক কৰিবা তোমালোকৰ কপিখন আৰু যদি কিবা মানে বাচি গৈছে লিখিবলৈ তেন্তে সেয়া লিখিবা বাট এইবোৰ কৰিও যদি তোমালোকৰ টাইম বাচি যায় তেন্তে কি কৰিবা আকৌ ৰিভাইজ কৰিবা হয় ছেকেণ্ড টাইম ৰিভাইজ কৰিবা এতিয়া চাওঁ আমাৰ মুঠ কিমান টাইম গ'ল 60 মিনিটছ 40 মিনিটছ 15 মিনিটছ 20 মিনিটছ 11 মিনিটছ এই গোটেইকেইটা যদি আমি প্লাছ কৰোঁ কিমান হয় 146 মিনিট আৰু যদি আমাৰ এই ৰিভিজনৰ
টাইমটো যদি লগাই দিওঁ তেতিয়া কিমান হ'ব 164 মিনিটছ এতিয়া 180 পৰা 164 গ'লে কিমান হয় 16 মিনিট বাকী ৰয় হয় এতিয়া চোৱা আমাৰ গোটেইখিনি লিখি পেলাই আৰু ৰিভাইজ কৰি পেলাইও কিমান বাকী ৰ'ল 60 মিনিট বাকী ৰ'ল চ' এই 60 মিনিট কি কৰিবা 16 মিনিট কি কৰিবা আকৌ ৰিভাইজ মাৰিবা আৰু কি কৰিবা আকৌ এবাৰ চেক কৰা কিবা ভুল হৈছে নেকি হয় চ' চোৱাচোন আমি মানে গোটেইকেইটা ছেকশ্যনত কিমান টাইম ইনভেষ্ট কৰিব লাগিব সেয়া গম পালোঁ চ' এনেকৈ যদি তোমালোকে ফ'ল' কৰা তেন্তে চোৱা ইয়াত এবাৰ ৰিভিজন মিনিমাম মেক্সিমাম দুবাৰ ৰিভিজনো কৰিব পাৰিবা 18 মিনিটত আৰু ইয়াত এবাৰ ৰিভিজন তো কিমান হৈ গ'ল আমাৰ 2-3বাৰ ৰিভিজনটো হৈয়ে যাব হয় আৰু এনেকৈয়ে তোমালোকৰ বহুত ভুলৰ পৰা ৰক্ষা পৰিব গতিকে এইটো যদি টাইম মেনেজমেণ্ট টেকনিকটো ফ'ল' কৰা তোমালোকে নিশ্চয় এটা ভাল মাৰ্ক স্ক'ৰ কৰিব পাৰিবা ইমান জলবাজি নকৰিবা কাৰণ আমি জল্দি কৰিব লাগিব কিন্তু জলবাজি নহয় কাৰণ বেছি জলবাজি কৰিলে আমাৰ কি হ'ব আমাৰ ভুল হোৱা চান্স থাকে ঠিক আছে চ' বেলেগ যদি কিবা ছাবজেক্টৰ টাইম মেনেজমেণ্ট ভিডিঅ' লাগে মোক কমেণ্ট কৰিবা মই দিবলৈ নিশ্চয় ট্ৰাই কৰিম আজিলৈ বাই বেষ্ট অফ লাক ফৰ ইয়ৰ এক্সাম বাই